Hello dear students, মই Chisty Sir আৰু তোমালোকে চাই আছা Chisty Sir's classes. আজি মই ক্লাস 10 ৰ 6 নম্বৰ চেপ্টাৰ এক্সাৰসাইজ 6.3 পেজ নম্বৰ 177 পেজ নম্বৰ 177 ৰ 3 নম্বৰ অংকটো তোমালোকে চাবা অনুশীলনীত আছে 6.3 অনুশীলনীত ইয়াতে কি কৈছে AB CD ট্ৰেপিজিয়ামৰ AB বাহুডাল কাৰ সমান্তৰাল বুলি কৈছে DC বাহুৰ সমান্তৰাল বুলি কৈছে আৰু AC আৰু BD কৰ্ণ দুডালে পৰস্পৰে কি বিন্দুত কাটিছে O বিন্দুত কাটিছে এতিয়া দুটা ত্ৰিভুজৰ কোনো সাদৃশ্য শৰ্ত ব্যৱহাৰ কৰি কি কৰিব লাগে আমি দেখুৱাব লাগে যে এইটো কি OA by OC এইটো কাৰ সমান OB by OD ৰ সমান বুলি আমি দেখাব লাগে ঠিক আছে এইখিনি লৈ যোৱাৰ আগে আগে তোমালোকে এটা কথা মনত ৰাখিব লাগিব যে কোন একান্তৰ কোন বিপ্ৰতীপ কোন কাক বোলে এইবিলাক তোমালোকে কি কৰিব লাগিব জানিব লাগিব এতিয়া তোমালোকে চাবাচোন বিপ্ৰতীপ কোনটো কেনেকুৱা এইটো চাবাচোন তোমালোকে এনেকৈ যদি কথা কৰে এইটো কোণক আৰু এইটো কোণক কি বুলি কোৱা হয় বিপ্ৰতীপ কোণ বুলি কোৱা হয় আৰু একান্তৰ কোণটো এই দুডাল সমান্তৰাল এনেকৈ যদি কাটিছে তেতিয়ালে কি হ'ব এই যে কোণটো আছে এইটো কোণ আৰু এইটো কোণ কি হ'ব একান্তৰ কোণ ঠিক আছে এতিয়া মই এই আমাৰ ট্ৰেপিজিয়ামটো আঁকি পেলাই তাতে সলভ কৰিম এইটো এনেকৈ দিয়া এইডাল এনেকৈ দিয়া এইডাল এনেকৈ দিয়া এইডাল এইটো তোমালোকে অলপ ভালদৰে আঁকিবা এতিয়া চাবাচোন AB আৰু CD AB সমান্তৰাল CD এটা আমাক দিয়া আছে ইয়াতে AB সমান্তৰাল CD বা DC যিয়ে তোমালোকে লিখা তেনেকৈ সমান্তৰাল আৰু ইয়াক কি কৰিছে কৰ্ণ হ'ব লাগিলে আমি A আৰু C সংযোগ কৰিব লাগিব আৰু B আৰু D কি কৰিব লাগিব সংযোগ কৰিব লাগিব এতিয়া সংযোগ কৰি দিয়াচোন এডাল এনেকৈ সংযোগ কৰা এইডাল এনেকৈ সংযোগ কৰিবা তোমালোকে কিন্তু সিধা আঁকিব লাগিব দেই সিধা হ'ব লাগিব তোমালোকে কম্পাস ইউজ কৰিবা এইটো কি বিন্দুত কাটিছে O বিন্দুত কাটিছে তেতিয়ালে তোমালোকে চাবাচোন মই বুজাই দিছো প্ৰথমতে এইটো 1 নম্বৰ কোণ বুলি ধৰা আৰু এইটো কি 1 নম্বৰ ড্যাশ তাৰ মানে চাবা তোমালোকে 1 নম্বৰ কোণটো কাৰ সমান 1 নম্বৰ ড্যাশৰ সমান কিয় AB আৰু CD বা DC যিয়ে কোৱা কি সমান্তৰাল হয় আৰু AC কি ছেদক ঠিক তেনেদৰে এইটো কোণক যদি তোমালোকে 2 নম্বৰ কোণ দিয়া এইটো কোণক যদি তোমালোকে কি কৰা 2 নম্বৰ কোণ দিয়া এইটো 2 নম্বৰ ড্যাশ কোণ দিয়া তেতিয়ালে 2 নম্বৰ কোণ 2 নম্বৰ ড্যাশৰ সমান এইটো কি হ'ব BD ছেদক এইডাল ছেদক এইটো কোণ কি একান্তৰ কোণ এই দুটা 1 নম্বৰ আৰু 1 নম্বৰ ড্যাশ একান্তৰ কোণ 2 নম্বৰ আৰু 2 নম্বৰ ড্যাশ কি একান্তৰ কোণ এতিয়া তোমালোকে চাবাচোন এইটো ত্ৰিভুজ OAB আৰু ODC এই ত্ৰিভুজ দুটাৰ এইটো কোণৰ সমান 1 নম্বৰৰ সমান এইটো কোণৰ সমান তেতিয়ালে এই যে কোণটো আছে এই দুটা কোণ এনে সমান হ'ব তৃতীয় কোণটো এনে সমান হয় বা তোমালোকে এইটো কি কৰিব পাৰিবা বিপ্ৰতীপ কোণ নাম দিব পাৰিবা বিপ্ৰতীপ কোণ মতে তাৰ মানে কি হ'ব ত্ৰিভুজ AA এৰ শৰ্ত মতে এই দুটা ত্ৰিভুজ কি হ'ব সদৃশ হ'ব আৰু সদৃশ ত্ৰিভুজৰ কি বাহুৰ অনুপাতবিলাক কি সদায় সমান আমাৰ পাই যাম আমি ঠিক আছে এতিয়া আমি সলিউশনটো কৰো দিয়াচোন সলভ কৰাৰ চেষ্টা কৰো দিয়া আছে বুলি লিখা দিয়া আছে কি দিয়া আছে ABCD ট্ৰেপিজিয়ামৰ AB সমান্তৰাল কি DC ট্ৰেপিজিয়াম ABCৰ AB সমান্তৰাল DC AC আৰু
বিডি কৰ্ণ দুডালে যিটো আছে সেইটো লিখি থব লাগিব দুডালে পৰস্পৰক ও বিন্দুত কি কৰিছে ছেট কৰিছে এতিয়া প্ৰমাণ বুলি লিখা ইয়াতে প্ৰমাণ এ বি সমান্তৰাল কি ডি সি হয় এ সি কি ছেদক গতিকে এতিয়া তোমালোকে চোৱা ও এ বি কোণ কাৰ সমান হ'ব চোৱা ও চি ডি কোণৰ সমান হ'ব ও এ বি কোণ কাৰ সমান হ'ব ও চি ডি কোণৰ সমান হ'ব কিয় এইটো একান্তৰ কোণ এইটো তোমালোকে নিশ্চয় বুজি পাইছা তাৰপিছত আৰু এটা চোৱা তোমালোকে এ বি সমান্তৰাল ডি চি আৰু এইবাৰ কি বি ডি ছেদক গতিকে কি ও বি এ কোণ কাৰ সমান ও ডি চি কোণৰ সমান একান্তৰ কোণ ও বি এ কোণ এই কোণটো কাৰ সমান ও ডি চি কোণৰ সমান এক নম্বৰ ডেছৰ সমান 2 নম্বৰ ডেছৰ সমান এতিয়া এইখিনি আমি পালো এইটোক তোমালোকে 1 নম্বৰ দিব পাৰা এইটোক তোমালোকে 2 নম্বৰ দিব পাৰা এতিয়া চাবা ত্ৰিভুজ ইয়াতে দুটা ত্ৰিভুজ আমি পাইছো এইটো এ ও বি আৰু এটা কি পাইছো ডি ও সি তোমালোকে নামবিলাক নিজৰ মতে দিব পাৰা এনেকৈ দিব পাৰা ও এ বি দিব পাৰা ও সি ডি দিব পাৰা এতিয়া চাবাচোন ত্ৰিভুজ আমি দিলো ও এ বি আৰু ত্ৰিভুজ ও সি ডিৰ পৰা এই দুটা লিখা এতিয়া কোনটো আছে ও এ বি কাৰ সমান ও সি ডিৰ 1 নম্বৰ পৰা 1 নম্বৰ পৰা আমি এৰি পালো একান্তৰ কোণ তাৰ পিছত কি লিখিবা ও বি এ কোণ কাৰ সমান ও ডি সিৰ এইটো কৰ পৰা পালো আমি 2 নম্বৰ পৰা নিশ্চয় তোমালোকে বুজি পাইছা একদম ইজি তাৰ পিছত তৃতীয় কোণটো অটোমেটিক্যালি কি হ'ব সমান হ'ব এতিয়া তৃতীয় কোণটো কি হ'ব এ ও বি কোণ সমান সি ও ডি কোণ এইটো বিপৰীত কোণ এইখিনি আমি পাই গলো এতিয়া কোন শর্ত মতে উপবাদ কোন সাদৃশ্যৰ শর্ত মতে কি হ'ব ত্ৰিভুজ ও এ বি এইটো ত্ৰিভুজ ও এ বি কি হ'ব ত্ৰিভুজ ও সি ডি ইয়াতে কি লিখিবা তোমালোকে এতিয়া এ এ এ সাদৃশ্য শর্ত মতে বা শর্ত অনুসৰি এইখিনি তোমালোকে নিশ্চয় বুজি পাইছা ত্ৰিভুজৰ কি হৈ গ'ল তিনিটা কোণ সমান হৈ গ'ল এইটো কোণ সমান এইটো কোণ এইটো সমান এইটো আৰু এইটো কোণ সমান এইটো 3 নম্বৰ দিয়া এইটো 3 নম্বৰ দিয়া 1 নম্বৰ কোণ সমান 1 নম্বৰ ডেছ 2 নম্বৰ কোণ সমান 2 নম্বৰ ডেছ 3 নম্বৰ কোণ সমান 3 নম্বৰ ডেছ তাৰ মানে এই দুটা ত্ৰিভুজ কি হৈ গ'ল সাদৃশ্য পাইছো আমি হয় দুইটা ত্ৰিভুজ এ এ এ কোণৰ এইটো শৰ্ত মতে কি হৈছে ত্ৰিভুজটা কি হৈছে সৰ্বঙ্গ সম বুলি তোমালোকে ক'ব পাৰা ত্ৰিভুজটা কি আছে সদৃশ ত্ৰিভুজৰ কি বুলি লিখিবা এতিয়া সদৃশ ত্ৰিভুজৰ এতিয়া ইয়াতে তোমালোকে লিখিব লাগিব অনুৰূপ বাহুবিলাক কি
সমানুপাতিক হয় সেই অনুসৰি আমি কি লিখিব পাৰিম এতিয়া যদি সমানুপাতিক হয় তেতিয়া AO by OC এইটো AO by OC C টো ভালদৰে লিখা is equal to BO by OD আমি লিখিব পাৰো এইটো এতিয়া তোমালোকে ইয়াত যেনেকৈ আছে তেনেকৈ লিখিব পাৰা এতিয়া কি তাতে কেনেকৈ আছে OA by OC আছে আৰু OB by OD কি হল প্ৰমাণ কৰা হল এইটো একো টান নহয় প্ৰথমতে তোমালোকে জানিব লাগিব এনেকৈ সমান্তৰাল ৰেখা যে আছে সমান্তৰাল ৰেখা এনেকৈ যে কাটি দিয়ে তেতিয়ালে এইটো কোণ আৰু এইটো কোণক কি বুলি কোৱা হয় একান্তৰ কোণ বুলি কোৱা হয় আৰু এনেকৈ যদি দুডাল ৰেখাই কাটে তেতিয়ালে এইটো কোণ আৰু এইটো কোণক কি বুলি কোৱা হয় বিপ্ৰতীপ কোণ বুলি কোৱা হয় আমি একান্তৰ কোণ আৰু বিপ্ৰতীপ কোণ এই দুটা জানিব লাগিব এই দুটা জানিহে আমি কি কৰিব পাৰিম এই অংকটোলৈ এই জ্যামিতিটোলৈ আমি কি কৰিব পাৰিম আগবাঢ়িব পাৰিম ইয়াতে টান একো নাই জি দিয়া আছে সোৱাচন তোমালৈ ABC সমান্তৰিক দিয়া আছে দুডাল কৰ্ণাৰ কি কৰিছে O বিন্দুত ছেদ কৰিছে ছেদ কৰিলে আমি দুটা ত্ৰিভুজ পালো ত্ৰিভুজ এই দুটা ত্ৰিভুজ পালো এই দুটা ত্ৰিভুজক আমি কি বুলি দেখাব লাগিব সদৃশ বুলি দেখাব লাগিব ঠিক আছে সদৃশ বুলি দেখুৱাৰ পিছত কি হল ত্ৰিভুজ দুটা সদৃশ হলে গোটেইখিনি বস্তু ত্ৰিভুজটোৰ সদৃশটো হৈছে কিহৰ অনুপাত কিহৰ শৰ্তমতে হৈছে কোন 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 অনুসৰি হৈছে বা শৰ্তমতে হৈছে তাৰ পিছত যদি সদৃশ হৈ যায় তেতিয়ালে কি হৈছে যে সদৃশ ত্ৰিভুজৰ অনুৰূপ বাহুবিলাক কি হৈছে সমানুপাতিক সমান হয় সদৃশ ত্ৰিভুজৰ অনুৰূপ বাহুবিলাক কি সদায় ইয়াতে সমানুপাতিক হৈছে সমানুপাতিক মানে কেনেকুৱা এনেকৈ এইটো চোৱা এইটো বাই এইটো ইজ ইকুৱেল টু এইটো বাই এইটো অনুৰূপ বাহুবিলাক এইটো এইটোৰ অনুৰূপ বাহু এইটো এইটোৰ অনুৰূপ বাহু এই অনুৰূপ বাহুবিলাক কি সদায় সমান অনুপাতবিলাক সদায় সমান এইটো আছিল আমাৰ আজি কি প্ৰমাণ কৰিবলগীয়া তোমালোকে এই অংকটো কৰি লোৱা বুজি লোৱা ঠিক আছে আৰু ভিডিওবিলাক কি কৰিবা তোমালোকে লাইক কৰিবা আজি এইখিনি কৈ আজিৰ ক্লাছটো সামৰণি মাৰিলো